नमस्कार बंधुसकल मोर नाम विनय सुंगुर बरा मैं आज आपनालोकर मजत नतुन एटा भिडिओ लै आनिलो सो आपनालोके मोर भिडिओ फास्ट पर लास्ट लगे एक लगे माने आराम स्किप नकरके साइजे थाको आज विषय तो माने खावर विषय लै आनिसो मैं माने हेतु देखिसा हेतु माने हाइब्रिड CO4 होय खा बहुते कय माने हेतु खा सागली बा गुरु এনেকুৱা নাখায় বুলি কয় আজি মই সেইটো আপোনালোকক খোৱাটো দেখাবলৈ কাৰণে লৈ আনিছোঁ চব লোকেল বা বিটেল বা চিৰহী যিকোনো ছাগলী বা গৰু চবে খায় সেইটো খাওঁ আৰামত খায় বহুতে কয় মানে তাৰ পাতত ধাৰ আছে বুলি কয় কিন্তু ধাৰ থাকে ধাৰ মানে তাৰ যিটো নেকি সেই ডাঙৰ হৈ যায় কষ্ট যদি ডাঙৰ হয় তেতিয়াতো মানে ধাৰ হ'বই মানে কোমল কোমল মানে সিহঁতক ছাগলী বা গৰুক যদি খুৱায় সিহঁতৰ কাৰণেতো মানে কোমল কোমলতে খুৱাব লাগেতো সেইকাৰণে মানে ছাগলীয়ে খায় বা গৰুও খায় আৰু যিটো নেকি ডাঙৰ হৈ যায় গছটো আৰু পাতগিলা মানে ধাৰ হৈ যায় বেছিকৈ তথাপিও কিন্তু খাইছে মই আগতে খুৱাইছোঁ আপোনালোকে দেখিছে মানে মোৰ আগৰ ভিডিঅ'টো যোনে চাইছে মানে সেইকেইটা দেখিছে মানে আপোনালোকে দেখিছে আৰামত খায় সেইটো দেখিছে সেইটো পোৱালি মোৰ বিটেল পোৱালি সেইটো দুইমাহ হৈছে এতিয়া দুইমাহ অলপ পাৰ হ'লোঁ চাগে মই ডেটটো চোৱা নাই সেইটো দেখিছে এইটো আৰাম ইমান আৰামত খাই আছে তাৰপিছত এইফালে আছে সেইটো দেখিছা সেইদিনা পোৱালি হোৱা এইটো ইয়াতে আৰামত খাই আছে এইটো আৰামত শুই শুই খাই আছে এইটো এটা তো অলপ ছাগলীৰ অলপ প্ৰব্লেম আছে সেইটো এটা দেখিছে সেইকেইটা মানে আৰামত খুঁহি শুই খাই আছে সেইটো দেখিছে আপোনালোকে কিছুমানে বিশ্বাস নকৰে মানে হাইব্ৰিড CO4 ছাগলী আৰামত খায় বুলি ক'লে বিশ্বাস নকৰে তাৰ কাৰণে মই এইটো ভিডিঅ'টো লৈ আনিলোঁ খায় দেখিছে আপোনালোকে কেনেকৈ খায় হাইব্ৰিড নিপিয়াৰ এইটো এটাই ভেদা মানে তাৰ গ্ৰ'থটো সোনকালে আহে আৰু তাৰ ব্ৰাঞ্চগিলা মানে যিটো নেকি পেখা যায় মানে সেইকেইটা মানে সোনকালে ওলায় আৰু তাৰ এটা এটা যদি কাটিং যদি এটা গাঁঠি যদি কাটে তাৰপৰা মানে পাঁচটা ছয়টা পেখাটো ওলাবই মানে ভাল হয় মানে তাৰ গ্ৰ'থ আৰু খোৱাবলৈ কাৰণে ভাল আৰু সোনকালে গ্ৰ'থ হয় সোনকালে সোনকালে খুৱাব পাৰে 20-25 দিনমানতে আৰামত খুৱাব পাৰে একবাৰ কটাৰ পিছত 20-25 দিনমানতে খুৱাব পাৰে তাৰ কাৰণে মই সেইটো দেখাইছোঁ আপোনাক বহুতে কয় মানে ছুপাৰ নেপিয়াৰ বহুতে লগাইছে মানে ছুপাৰ নেপিয়াৰ তাৰপিছত ৰেড নেপিয়াৰ বাংলাদেশ নেপিয়াৰ স্মাৰ্ট নেপিয়াৰ লগাইছে ভাল কিন্তু লগাওঁতো চব জাতো ঘাঁহ লগাব লাগে ময়ো লগাইছোঁ স্মাৰ্ট নেপিয়াৰ আছে তাৰপিছত বাংলাদেশ ৰেড নেপিয়াৰ আছে কাৰণ মই সেইটো বহুতে কম মানে মোক কৈ আছিল মানে এইটো ধাৰ আছে নাখায় ছাগলী নাখায় বুলি তাৰ কাৰণে মই সেইটো ভিডিঅ'ৰ মাধ্যমত দেখালোঁ ছাগলীক সেইটো আপোনালোকে দেখিছে সেইটো বহুত ধুনীয়া হৈ গ'ল মোৰ বিটেল পোৱালি আপোনালোকে দেখিছে সেইটো কিমান ডাঙৰ হৈ গ'ল মাকটো দেখা চেহেৰা কালাৰ নাই কি বুলি কয় আমি ভালকৈ নাজানো মানে আমাৰ মতে বিটেল না বিটেলে আৰু কালাৰ কম্বিনেশ্যন পুৰা ভাল তো ঠিক আছে বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিছে যোনসকলে মানে মোৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক লগতে বেল আইকনটো বজাই দিয়ক আৰু ভাল লাগিছে যদি লাইক কৰক ভাল যদি লগা নাই আপোনালোকৰ কথা মই এইটো নকওঁ ঠিক আছে আজিৰ কাৰণে এনেতে সমাপ্ত কৰিলোঁ।